নমস্কাৰ সকলোকে। আৰু আজি এতিয়া বাজিলে 11:55। মই দেখাই লৈছোঁ, এয়া চাওক, 12টা বাজিব আৰু। আৰু আজি হ'ল তুলিকাৰ বাৰ্থডে, তো ভাবিলোঁ যিহেতু হোষ্টেলতে আছোঁ, ৰাতি উইচটো কৰি লওঁ, হাৰি আছোঁ আৰু। আৰু সোণালী গাঁও আছে, ভাবিলোঁ কেক এটা আনি থৈছোঁ, গতিকে 12টা বাজিব আৰু গু মানে তাই ৰুমত যাওঁ, ৰেডি কৰি তাইক ছাৰপ্ৰাইজটো দিওঁ। গতিকে চাই থাককচোন। আৰু আমি কেক ৰেডি কৰিলোঁ আৰু তুলিকা আছে সেইটো ৰুমত, আৰু আমাৰ কেকটো আৰু আমি আজি এতিয়া যাবলৈ ওলাইছোঁ ৰাতি তুলিকাৰ বাৰ্থডে কেক কাটি। এতিয়া বাজিলে আমাৰ 12:15, এটা বাজে আৰু। আমি এতিয়া যাব ওলাইছোঁ, ওলালোঁ আৰু এঠাইলৈ, চাওঁ ক'ত যাব পাৰোঁ। আৰু ৰুটি চেট তথাপি পিন্ধি লৈছোঁ, কাৰণ আহোঁতে সন্ধিয়া হৈ যাব, মোৰ বেছি ঠাণ্ডা লগা নিচিনা লাগিছে, মোৰ বেছি জোতা মোজা। তাৰপিছত আৰু আমি আছোঁ হোষ্টেলত, আৰু এতিয়া যাওঁ ভাবিলোঁ আপোনালোকৰ লগতে দেখাই গৈ থাকোঁ ক'ত যাওঁ কি কৰোঁ। আৰু ভিডিঅ'টো মই এনেকৈ হাতত লৈ লৈছোঁ, একো লোৱা নাই, ষ্টেণ্ড ষ্টেণ্ড কি কি। আৰু এয়া চাওক বাৰ্থডে গাৰ্লছ, আৰু এয়া আমাৰ ইফালে। কিন্তু মই কৈ আছিল না যে মোৰ ব্লগত ওলাব, মোৰ ভিডিঅ'ত ওলাব, এনেকুৱা তেনেকুৱা। আৰু এতিয়া লাষ্ট কৰিছে, কিন্তু তথাপি দেখাই গৈ থাকিম। আৰু ব্লগ এতিয়া আমি যাওঁ, কৈ যাওঁ, চাই থাকক। কি নাম তোমাৰ, হা কি কৈছা? আমি জোতা পিন্ধিছো, তুমি আমাৰ লগত যাবা নেকি? আৰু ইয়াত ইমান দাম বস্তুবোৰৰ, আৰু চাই থাকক।
ভোক লাগিছে, সেইকাৰণে আমি এতিয়া কিবা এটা খাই লওঁ। মোৰ লগত আছে ইহঁত দুজনী। আৰু আমি এতিয়া যাব ওলাইছোঁ, ইয়াৰ পৰা ওলাই যাওঁ, ওলাই গৈ চাওঁ ক'ত যাব পাৰোঁ। আৰু ঘূৰিলোঁ গোটেইফালে, এতিয়া ওলাই যাওঁ। জুৰিক লগ পালো, কিবা এটা কৈ দি হাই, কিবা এটা কৈ না, আহি ভাল লাগিছে, বহুত ভাল লাগিছে, লগ পাই ভাল লাগিছে, মানে হঠাৎকে আহি মুখখন চাই দিছে, ভাল লাগিছে। কেইবছৰ পিছত আমি, তিনি বছৰ, তিনি বছৰ, তিনি চাৰি, প্ৰায় তিনি চাৰি, তিনি চাৰি বছৰ পিছত চুলি কাটি ধুনীয়া লাগে। আৰু মই মতে বিৰাট পাৰোঁ, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। আৰু যদি যদি অনন্যা চক্ৰৱৰ্তীৰ যদি ভিডিঅ'বিলাক চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ। আমি আহিছোঁ দীঘলী পুখুৰীৰ বিখ্যাত ৰেষ্টুৰেণ্ট চিকেন খাট, বহুত ধুনীয়া বনায়, মানে খাই থাকো জানেই আৰু, ভাল লাগে। আমি বেছি দামী দামী ৰেষ্টুৰেণ্টবোৰত নাযাওঁ আচলতে, মেইন কথা আমি একেবাৰে পথৰ মাজত, আমি সৰুতে সোৱাদ বিচাৰি ল'ব জানো আৰু, সঁচাকে আমি বহুত ডাঙৰ ৰেষ্টুৰেণ্ট আজিলৈ দেখাই নাই, মানে সৰু যিবোৰ ভাল লাগে আৰু, সৰু বস্তু সৰু দোকানত গৈ বা সৰু ৰেষ্টুৰেণ্টত গৈ ৰেষ্টুৰেণ্ট হিচাপত নহয় আৰু, মানে য'ত বহি খাব পৰা ভাল লাগে, তৃপ্তিও হয়, তৃপ্তিও পোৱা যায় গোটেইখিনি আৰু। আৰু
ব্যৱহাৰ বিলাকো ভাল পোৱা যায় অ ডাঙৰ কৈ কি লাগিব তাতে মানে ভাল নালাগে আৰু মানে পটককে যিকোনো হেৰি লগত কমফৰ্টেবল নহয় মানে সবে যাই চাব লাগে একচুৱেলি আকৌ সৰু সৰু বিলাকত কেতিয়াবা কিন্তু ভাল নালাগে ভাল নালাগে মানে আছে নালিকা লিখিব কৈ দিয়া চাকান বহি আৰু কবি আমি খোৱা ষ্টাৰ্ট কৰি দিলো বাৰ্থডে পাৰ্টিৰ খানা তুলিকা আৰু মই খাইছো বিৰিয়ানী দেখাই দিওঁ তুলিকা এয়া বিৰিয়ানী আৰু এয়া খাইছে চাও চিকেন চাও আৰু আমি এতিয়া খাই লওঁ তাৰপিছত অকণমান কথা পাতিম বাই ঘূৰি ফুৰি এতিয়া যাই আছোঁ হোষ্টেললৈ আৰু ইহঁত যাব এতিয়া বাছত উঠি ঘৰলৈ আমি আহি পালোঁ ৰুম এতিয়া সিহঁত গ'ল কি বাছত উঠি ঘৰলৈ আৰু আমিও আমাৰ ঘৰলৈ আহিলোঁ আৰু দিনটো আজি এনেকুৱাই আছিলে ওলাই গ'লোঁ খ্ৰীষ্টমাছ বুলি তাইৰ বাৰ্থডে বুলি খাবলৈ পাৰ্টি দিলে বোলে দিলে বোলে পাৰ্টি দিলে কাৰণে গ'লোঁ আৰু সিহঁত দুজনীও আহিলে ভাল লাগিলে দিনটো বহুত এতিয়া ভাগৰ লাগিছে একদম মানে সেই জোচটো নাই আৰু এতিয়া কেইটা হ'ল 6:30 ভিডিওটো ইয়াতে শেষ কৰিছোঁ যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি কোনোবাই নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু আজিলৈ বাই বাই